Hey guys, welcome back to my channel. আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালে। আৰু মই এতিয়া আছোঁ ফৰকাটিঙতে আৰু আজি ভাবিলোঁ যে মই এটা ফ্ৰিজটো কেনেকৈ চাফা কৰোঁ বা ফ্ৰিজৰ মই সেইদিনাখন যে কৈছিলোঁ এটা ভিডিঅ' যে মই অৰ্ডাৰ কৰিছিলোঁ দুটামান বস্তু মিছ'ৰ পৰা, সেইকেইটা বস্তু মই কেনেকৈ পাৰিছোঁ গোটেইখিনি আপোনালোকক দেখাওঁ আৰু সেই বুলি ভাবি পেলাই আজি ভিডিঅ'টো বনালোঁ। আৰু আগৰ এটা ভিডিঅ'ত মই সম্পূৰ্ণ ভিডিঅ' এটা মোৰ চেনেলত আছে যে ফ্ৰিজটো মই কেনেকৈ ক্লিন কৰিছিলোঁ আৰু কেনেকৈ আচলতে ফ্ৰিজটো বহুতে হয়তো চাৰ্ফ দি চাফা কৰে বা কিবা দি চাফা কৰে, কিন্তু আচলতে ফ্ৰিজটো চাৰ্ফ বা কিহবাই চাফা কৰিব নালাগে। সেই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পাব যে কেনেকৈ আচলতে ফ্ৰিজটো চাফা কৰিব লাগে যাতে বেক্টেৰিয়া ফ্ৰী হৈ থাকে, লগতে ফ্ৰিজৰ যিখিনি কেতিয়াবা বস্তু ৰাখিলে গোন্ধাই ন, মাছ বা মাংস এনেকুৱা, সেই গোন্ধখিনি কেনেকৈ নাইকিয়া কৰি ৰাখিব পাৰি গোটেইখিনি ইনক্লুড কৰি এটা ভিডিঅ' আছে মোৰ চেনেলত। আপোনালোকে লিংকটো পাব, আই বাটনটো চেক কৰিব, নহ'লে ডেছক্ৰিপশ্যনটো চেক কৰিব, পাই যাব তাতে। আৰু আজি সেইকাৰণে মই সেইটো পাৰ্ট দেখুওৱা নাই, জাষ্ট মই বস্তুখিনি যিখিনি অৰ্ডাৰ কৰিছিলোঁ কেনেকৈ ৰাখিছোঁ সেইখিনি বস্তুৱে দেখাইছোঁ। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে যেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যায় আৰু লগতে লাইক কৰি দিয়ে, দুইটাই সম্পূৰ্ণ ফ্ৰী হয়। গতিকে ভিডিঅ' চাই থাকোঁতে আপোনালোকে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু তেন্তে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু ফ্ৰিজটো হৈছে এইটোৱেই, আৰু তিনিটা চেম্বাৰ আছে ইয়াতে। একেবাৰে ওপৰতো হৈছে বৰফৰ কাৰণে, আৰু মাজৰটো যিখিনি আমি খানা চানা থওঁ, আৰু তলৰটো সেয়া চব্জিৰ কাৰণে। আৰু এইটো চাফা কৰাৰ আগৰ ভিডিঅ' হয়, এইটো আজি কৰা শ্বুট নহয়, এইটো কালি কৰিছিলোঁ মই। আৰু ইয়াতে অকল পানী আছে, বাকী এতিয়া বিশেষ একো নাই। আচলতে এইটো শ্বুট কৰোঁতে ঘৰলৈ আলহী আহিলে কাৰণে মই সেইখিনি পিছৰখিনি আৰু চাফা চিকুণ কৰিবলৈ নহ'লে, সেইকাৰণে মই ভাবিলোঁ এইটো পাৰ্টকে আজি মই ৰেকৰ্ড কৰি থৈ দিওঁ, পিছত চাফা কৰাৰ পিছত আকৌ আপোনালোকক দেখাম। আৰু সেইকাৰণে যিখিনি ভিতৰত বস্তু আছে সেইখিনি অলপমান বেলেগ দেখিব আপোনালোকে। আৰু এইখিনি চাফা কৰাৰ আগৰ যিহেতু, সেইকাৰণে অকণমান লেতেৰা নিচিনা হৈ আছে। আৰু বাকীখিনি চাফা কৰাৰ পিছত কি হয় আপোনালোকক দেখামেই এনেও। আৰু ইয়াতে চব্জিখিনি আছে, আৰু চব্জি একদম ভৰ্তি হৈ আছে কাৰণে আপোনালোকক ওলাই নেদেখাওঁ আৰু গোটেইখিনি। তাৰপিছতে এইটো হৈছে আজি কৰা শ্বুট, এইটো চাফা কৰিলোঁ। আৰু চাওকচোন কিমান ধুনীয়া, মানে একদম চিকচিকাই যায় পূৰা চাফা কৰাৰ পিছত, বহুত ভাল লাগে। আৰু এইখন বিশেষকৈ যিখন ওপৰত পৰা আছিলে সেইখন বহুত ভাল হয়, মানে বহুত ইউজফুল হয়, মানে তিনিটা পকেট দুইফালেই আছে। সেইকাৰণে বস্তু বিশেষকৈ সৰু সুৰা কিছুমান বস্তু ইয়াত থ'ব পৰা যায়। আৰু তাতে প্ৰথমটোত মাৰ ভাগৰ ইনচুলিন থৈছোঁ 2টা পেকেট, কাৰণ সেইটো সদায়ে লগা বস্তু আৰু সদায় নতুন নতুন চিৰিঞ্জ লাগে, সেইকাৰণে মই ঠাইতে পোৱাকৈ ওপৰত থৈ দিছোঁ। আৰু ছেকেণ্ডটোত সেয়া চুৰি, যিখিনি ইউজ নহয়, আমাৰ কেতিয়াবাহে হয়, লগতে কিছুমান চাফা কৰা ব্ৰাছ, যিহেতু এইবিলাক কিবাকিবি সৰু সুৰা বস্তু চাফা কৰা ব্ৰাছ পুৰণি, সেইখিনি থৈছোঁ। আৰু এইটো ওপৰতো একদম খালী আছে, পানীয়ে আছে যিহেতু। আৰু তলতো সেয়া ওপৰত যিটো আছে সেইটো পাৰ্ট খালী আছে, কেতিয়াবা মাছ চাছ থোৱা হয়, আজি থোৱা নাই। আৰু ইয়াতে সেয়া এইকেইখন চাওকচোন, যিখন পাৰিছোঁ ট্ৰেত যে পাৰে, সেইখন বহুত ভাল, খালী চাইজটো অকণমান এচিকুটমান অকণমান ডাঙৰ আহিলে, নাজানো এইটোৱে চাগে চাইজ থাকে, তথাপিতো ভালকৈ আছে, লগাই থ'ব পৰা গৈছে। আৰু বিশেষকৈ মানে লেতেৰা নহয় ট্ৰেকেইখন, সেইটোৱে বহুত ডাঙৰ কথা। আৰু ইয়াতে আছে চিকেন, আমাৰ ঘৰৰ ওচৰৰ মানুহৰ ঘৰৰ পৰা আনি পেলাই কাটিছিলে ঘৰতে, যিখিনি আজি দিনত বনালে অলপমান, আৰু যিখিনি বাকী আছে সেইখিনি কুকুৰৰ কাৰণেও আছে, মানুহৰ কাৰণেও আছে, একেলগতে থৈ দিছে। আৰু ইয়াতে আছে মাছৰ মূৰ, আপোনালোকক দেখাই দিছোঁ গোটেইখিনি বস্তু। আৰু মাছৰ মূৰ, দিনত আজি মাছৰ তৰকাৰী বনাইছিলে, তাৰপিছত যিখিনি মাছৰ মূৰ 2টা থাকিলে সেয়া আৰু থৈ দিছে ঢাকি পেলাই। আৰু এটা কথা, ফ্ৰিজত সদায় বস্তু ঢাকি থ'ব লাগে, কেতিয়াও বস্তু উদঙাই থ'ব নালাগে, বহুত বেয়া হয় সেইটো স্বাস্থ্যৰ কাৰণে। আৰু এয়া হৈছে প্ৰথমখিনি কুকুৰৰ কাৰণে মাংস বইল কৰি থোৱা আছে, আৰু এয়া কৈছিলোঁ যে দিনত বনাইছিলোঁ, অকণমান বাকী থাকিলে আৰু সেয়া থৈ দিছোঁ ঢাকি পেলাই। আৰু এতিয়া আচলতে আমাৰ ঘৰত গাখীৰ নাই, কিন্তু আগতে আছিলে, সেইকাৰণে মায়ে যিখিনি সৰ কাটি সদায় থয়, সেইখিনি ঘিউ বনাবৰ কাৰণে এয়া থৈ দিয়া আছে। আৰু তলৰ পাৰ্টটো খালী হৈ আছে, যিহেতু চাফা কৰিছিলোঁ আজি, সেইকাৰণে তলৰ পাৰ্টত এতিয়ালৈকে একো থোৱা হোৱা নাই। আৰু এইটো দৰ্জাখনৰ একেবাৰে ওপৰত বেকিং পাউডাৰে মেক্সিমাম, বেকিং পাউডাৰ, কোকো পাউডাৰ এইবিলাকেই আছে। আৰু ড্ৰাই ফ্ৰুটছ, মিঠাই যিটো চাহত কেতিয়াবা বনাবলৈ আনি থৈছে। আৰু লগতে এইটো ফুড কালাৰ হয় আৰু টেঙা। আৰু
তাৰ নেক্সট যিটো পাৰ্ট আছে তাতে থৈছে গোটেইখিনি কণীখিনি আৰু ইয়াত থৈছে মাৰ ইনচুলিন আৰু ইয়াতে বেকিং পাউডাৰ লিভাৰ টনিক এটা আৰু সেইটো হাঁহৰ ডিম হয় আৰু লগতে তলত আছে গোটেইখিনি পানীৰ বটল যিমানখিনি পানীৰ বটল মানে থোৱা আছে ঘৰত আছে বাহিৰত এটামান ওলাইছে বাকীখিনি গোটেইখিনি ভৰাই থোৱা আছে কাৰণ বেছি গৰমত মানে দিনত কেতিয়াবা গৰম লাগিলে ফ্ৰিজৰ পানী অকণ খাবলৈ মন যায় যে সেইকাৰণে আৰু তলৰ পাৰ্টটো মই খুলি নেদেখাওঁ তাত একে চব্জিখিনিয়ে আছে যিহেতু তলৰ পাৰ্টটোৰ কাৰণে মই ভাবিছিলোঁ যে কিনিম সৰু সৰু বেগ কিছুমান চব্জি থোৱা কিন্তু কিনা নহ'লে টাইম নহ'লে আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে চাই কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিলে লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ বাই বাই